নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল লগতে মোৰ আই মাতৃসকল কেনে আছে আপোনালোক আশা কৰোঁ ভালে আছে আজি মই আপোনালোকৰ ওচৰত আন এটা বিষয়ত কেইটামান উপায় লৈ আহিছোঁ আজি আমি পুৰুষসকলৰ বিষয়ে কথা পাতিম পুৰুষসকলে কেতিয়াও মানি বেগ বা পাৰ্চত এই পাঁচটা বস্তু নাৰাখিব নহ'লে হ'ব পাৰে ধনহানি পুৰুষসকলৰ পকেটত পাৰ্চ বা মানি বেগটো থাকেই পুৰুষসকলে সদায় বিচাৰে তেওঁলোকৰ পাৰ্চটো টকাৰে ভৰি থাকক আপোনালোকৰ পাৰ্চটো যদি টকাৰে ভৰি থকা বিচাৰে তেন্তে আপোনালোকে কিছুমান কথাৰ ধ্যান ৰাখিব লাগে জ্যোতিষাস্ত্ৰৰ মতে সেই পুৰুষসকলৰ পাৰ্চ বা মানি বেগত থাকে যাৰ ওপৰত মা লক্ষ্মীৰ কৃপা থাকে যদি আপোনালোকে পাৰ্চ বা মানি বেগ ব্যৱহাৰ কৰে তেন্তে এই পাঁচটা কথা ধ্যান ৰাখিব লাগে আপোনালোকে এক নম্বৰতে পাৰ্চ বা মানি বেগ কেতিয়াও ফটা চিঙা হ'ব নালাগে আপোনালোকে যদি ফটা চিঙা পাৰ্চ ব্যৱহাৰ কৰে তেন্তে আপোনালোকৰ ধনহানি হ'ব পাৰে সেইকাৰণে আপোনালোকে কেতিয়াও ফটা চিঙা মানি বেগ ব্যৱহাৰ নকৰিব আৰু যদি আপোনালোকে কৰি আছে আপোনালোকে আজিৰ পৰা এৰি দিয়ক বা সেই পাৰ্চটো আপোনালোকে পেলাই দিয়ক দ্বিতীয়তে পাৰ্চ বা মানি বেগৰ সম্বন্ধ টকাৰ লগত হয় নাকি আপোনালোকৰ কাগজৰ লগত হয় সেইকাৰণে পাৰ্চত কেতিয়াও কাগজ আদি থ'ব নালাগে জ্যোতিষাস্ত্ৰ মতে পুৰণা কাগজবোৰ ৰাহুৱে বাস কৰে সেইকাৰণে পাৰ্চত আপোনালোকে কেতিয়াও কাগজ পত্ৰ এইবিলাক নথব বা ৰচিদ নথ'ব তৃতীয়তে খোৱা বস্তু যেনে চকলেট বা পাণ চুপাৰী আদিও থ'ব নালাগে বহুত পুৰুষসকলৰ স্বভাৱ আছে তেওঁলোকে পাৰ্চত বা মানি বেগত চকলেট বা পাণ চুপাৰী থয় কিন্তু কেতিয়াও থ'ব নালাগে কাৰণ বাস্তুশাস্ত্ৰমতে এইবোৰে নকাৰাত্মক প্ৰভাৱ পেলায় সেইকাৰণে আপোনালোকে কেতিয়াও পাৰ্চ বা মানি বেগত খোৱা বস্তু বা চকলেট নথব চতুৰ্থতে লোহাৰে নিৰ্মিত বস্তু থ'ব নালাগে লোহাৰে নিৰ্মিত বস্তু যেনে গজাল ব্লেড এইবোৰ থ'ব নালাগে আপোনালোকে যদি এইবোৰ থয় তেনেহ'লে আপোনালোকৰ নকাৰাত্মক প্ৰভাৱ পৰিব আপোনালোকৰ জীৱনত আৰু আপোনালোকৰ বহুতো ধনহানি হ'ব পাৰে সেইকাৰণে আপোনালোকে কেতিয়াও মানি বেগত গজাল ব্লেড আদি নথ'ব পঞ্চমতে জ্যোতিরশাস্ত্ৰমতে তামৰ বস্তু ৰাখিব নালাগে পাৰ্চ বা মানি বেগত জ্যোতিষাস্ত্ৰ মতে মান আছে যে তামৰ বস্তু যদি পাৰ্চত থোৱা যায় তেনেহ'লে কেতিয়াও ধন নাহে বা ধন থাকিলেও গুচি যায় সেইকাৰণে আপোনালোকে কেতিয়াও পাৰ্চ বা মানি বেগত তামৰ বস্তু নথব এয়া আছিলে পুৰুষসকলে কি কি বস্তু পাৰ্চ বা মানি বেগত থ'ব নালাগে থ'লে ধনহানি হ'ব পাৰে যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিছে তেন্তে এটা লাইক কৰিব কাৰণ যদি আপোনালোকে লাইক কৰে মই মটিভেশ্যন পাম আগলৈ ভিডিঅ' বনাবলৈ লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব যাতে বেলেগ বন্ধু বান্ধৱীসকলেও গম পায় লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰ থকা ন'টিফিকেশ্যনৰ বিলখন প্ৰেছ কৰি দিব ধন্যবাদ